নমস্কাৰ। আজিৰ কবিতা কৃষ্ণচূড়াৰ হাঁহি। হেৰ পলৰীয়া দুৰন্ত সময়, লৈ যা মোক সেই ল'ৰালিৰ খেল খেলা কৃষ্ণচূড়াজোপাৰ হিম চেঁচা বতাহজাকৰ পৰশলৈ। প্ৰাণ পাই উঠক মোৰ সেউজী সপোনবোৰ, ৰং চোৱা ল'ৰালিৰ উমাল আৱেগহনা নীলা সন্ধিয়াবোৰলৈ। বৰকৈ মনত পৰে নৌফুলতেই বসন্তৰ আগমনী সমীৰণে সৰুৱাই থৈ যোৱা কৃষ্ণচূড়াৰ ফুলকলি। লিহিৰি আঙুলিৰে আলফুলে লাহি পাহি লিৰিকি আঁতৰাই কোমল পৰাগ ৰেণুৰ মিচিক মাছাক হাঁহি। লাজৰ উৰণি খুলি উলিয়াই শৈশৱৰ লগৰীৰে খেলা ৰেণুৰ উঠে উঠে খুন্দিয়াই হৰা জিকা পোৱা নোপোৱাৰ লেহীন দুচিন্তাহীন। বিজয় হৰ্ষ উল্লাসিত সোণৰঙী অতীতলৈ, লৈ যা হেৰ পলৰীয়া দুৰন্ত সময়। কৃষ্ণচূড়াৰ ফুলৰ ৰক্তিম পাহিৰ মাজৰ নিদ্ৰাহনৰূপী সেই বিশেষ পাহিটিত আজিও উৰেতো নিশা নিদ্ৰামগ্ন জোনাকী ল'ৰালি। জগাই তুলিম যেন সোণালী নিশাবোৰ, জোনাকী পৰুৱাই দিবহি দুভাগ নিশাৰ উজাগৰি জোনৰ দেশৰ সৰি সৰি পৰা ভগ্ন অগণন। বুটলিম শৈশৱৰ লগৰীয়াৰ সতে ক্লান্তিহীন একমুঠি সুখৰ জোনাক। আজিও বতৰ কৃষ্ণচূড়া ফুলাৰ, পদূলি মূৰতে ফুলি আছে ৰঙা মালাধাৰ। বসন্ত বৃষ্টিয়ে ধুই নিয়া দুবৰিৰ ওপৰত ৰঙা দলিচাৰ পোহাৰ। লৈ যা মোক মধু অতীতলৈ এই দলিচাৰে হেৰ পলৰীয়া দুৰন্ত সময়।